A resident of Pandu Maligaon tested positive for COVID-19. According to reports, his name is Suvin Sen and he works in a clothes store of NC Bazaar. After the information, the area has been sealed. The protest outside the coal mining office at Margarita is still going on to ban the open cast mining. BTR Parishad had resigned from his post in a dramatic way after being caught on embezzling of money. যোৱা 10-20 তারিখে আমাৰ পৰ্বতজোৰা জিলা ইপিপিএল যুৱ শাখাৰ সাধাৰণ সম্পাদক ৰাজা ব্ৰহ্ম আমি এক বছৰৰ কাৰণে তেখেতক আমি নিলম্বিত কৰিছিলোঁ যিটো কাৰণে যোৱাকালি আমাৰ পৰ্বতজোৰা জিলা ইপিপিএলৰ আপোনাৰ যিজন সম্পাদক আছে প্ৰেচিডেণ্ট আছে জাকিৰ হুছেইন পাৰামাণি তেখেতে এটা ষ্টেটমেণ্ট দিছে কালি মিডিয়ার আগত স্টেটমেন্টটা দিছে এই কারণে যে তেখেতে কইছে যে যিজন সাধারণ সম্পাদক আছে তেখেতক মানে কোনো নীতি নিয়ম নোহোৱাকৈ আমি দলৰ পৰা এক বছৰৰ কাৰণে নিলম্বিত কৰিছোঁ যাৰ কাৰণে তেখেত কালি এটা স্টেটমেন্ট দিছে আৰু লগতে এইটোও কৈছে যে তেখেতকো যে আমি মানে নিলম্বিত যে নকৰিম সেই কথা কৈখিনি তেখেত আমাৰ ডিষ্ট্ৰিক্টৰ মাজত এটা মানে সন্দেহ প্রকাশ করে দিছে। তো সন্দেহ প্রকাশ করার কারণটা এইটাই হল যে রাজা ব্রহ্ম কিছু অসামাজিক মানে দলের কিছু অসামাজিক কামত লিপ্ত হয়ে আছে কেন যেনকা মানে বেলেগ দলের প্রার্থীর লগত যোগাযোগ করে আছে তখন সেই প্রার্থীর লগত আপনি ক্যাম্পাসিং করে আছে এইবিলাক কারণে আমি তেখেতক আমি দলৰ পৰা এক বছৰৰ কাৰণে নিলম্বিত কৰিছিলোঁ। এনজিআৰ অৰ্গেনাইজেচন অফ সোনিতপুৰ টুক এন ইনিচিয়েটিভ অফ হেল্পিং পুৱৰ হেণ্ডিকেপ্ড এণ্ড অল্ড এজ পিপল বাই ডিষ্ট্ৰিবিউটিং এচেঞ্চিয়েলছ এণ্ড কনষ্ট্ৰাক্টিং শ্বেল্টাৰ্ছ 10 পিপল অফ সোনাৰীত হেভ বিন ডিছচাৰ্জড এজ দে আৰ টোটেলি ৰিকভাৰ্ড ফ্ৰম কোভিড-19।